ग्रंथ सकलोर जीवन एक ऐतिह्य बहन करे आरो सकलिए सरुरे पड़ा ग्रंथर हात दरी आमि डांगर हब लागे आरो एयारे श्रीभूमि जिलात 23तम ग्रंथमेला अनुष्ठित होइसे प्रति बछर दरी आरो एइ मुहूर्तत आमि ग्रंथमेलार बाकरित आसु आमि ग्रंथमेलार परिवेश आपोनालोकक आमि देखुवाम एया होइसे श्रीभूमि आरो श्रीभूमित प्रति बछर दरे एइ बेलियौ तेलुके उद्यापन करिसे 23तम श्रीभूमि बइमेला अर्थात ग्रंथमेलार जे आबेख এই আবেগক তেওঁলোকে মর্যাদা দি প্রতি বছৰৰ দৰে এইবেলিও তেওঁলোকে গ্ৰন্থমেলা আয়োজন কৰাইছে আৰু এই মুহূৰ্তত আপোনালোকক আমি ND24 জছলক আমি দেখুৱাইছোঁ। এয়া হৈছে শ্ৰীভূমি জিলাৰ দৃশ্য আৰু আপোনালোকে দেখিব পাইছে শ্ৰীভূমি জিলাত প্ৰতি বছৰে যিহেতু এনেদৰে গ্ৰন্থমেলা আয়োজন কৰা হয় এইবেলিও ব্যতিক্ৰম নহয়। এনেদৰে যিসকল গ্ৰন্থপ্ৰেমী লোকসকল আছে এই গ্ৰন্থপ্ৰেমী লোকসকলে ইয়াত আহি ভিৰ কৰিছে। আনহাতে গ্ৰন্থৰ সৈতে আমি যদি দেখিবলৈ পাওঁ তেনেহ'লে বিভিন্ন সাংস্কৃতিক কাৰ্যক্ৰমৰো আয়োজন কৰা হৈছে য'ত বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ প্ৰদৰ্শন দাঙি ধৰিছে আৰু এয়া হৈছে কৰিম শ্ৰীভূমি জিলাৰ যি গ্ৰন্থমেলা এই গ্ৰন্থমেলাৰ বাকৰিৰ যি পৰিৱেশ এই বাকৰিৰ পৰিৱেশ আৰু আপোনালোকে দেখি পাইছে ইয়াতে এখন কলিকতাৰ পৰা এখন অহা গ্ৰন্থৰ বিপণী এইখন গ্ৰন্থৰ বিপণীত নানাবিধ গ্ৰন্থৰ যি ভৈ এই ভৈ আপোনালোকে পাব আৰু বহু গ্ৰন্থপ্ৰেমী লোকসকলে ইয়াতে আহি ভিৰ কৰিছে। এনেদৰেই উদুলি মুদুলি পৰিৱেশ হৈ পৰিছে আজিৰ দিনত এই গ্ৰন্থমেলাৰ বাকৰি। যিহেতু প্ৰতি বছৰ গ্ৰন্থমেলা উদযাপন কৰি আহিছে লোকসকলে এইবেলিও যিহেতু তেওঁলোকৰ ব্যতিক্ৰম নহয় আৰু এইবেলিও তেওঁলোকে গ্ৰন্থমেলা উদযাপন কৰিছে শ্ৰীভূমি জিলাত আৰু এয়া হৈছে 23তম গ্ৰন্থমেলা শ্ৰীভূমি জিলাৰ বাবে। আৰু আপোনালোকক আমি দেখুৱাইছোঁ কেনেকৈ তেওঁলোকৰ গ্ৰন্থমেলাৰ কাৰ্যক্ৰম চলিছে। এই কাৰ্যক্ৰম আপোনালোকে চাৰিওফালে চাই আছে যিসকল গ্ৰন্থপ্ৰেমী লোকসকল আছে এই গ্ৰন্থপ্ৰেমী লোকসকলে তেওঁলোকে গ্ৰন্থ কিনিবলৈ আহিছে এইখন গ্ৰন্থমেলাৰ বাকৰিত আৰু এইখন বাকৰি একেবাৰে উদুলি মুদুলি পৰিৱেশ। বিভিন্নজনে বিভিন্ন ধৰণৰ গ্ৰন্থ কিনিবলৈ ইয়াতে ভিৰ জমাইছে আৰু আমি সকলো গ্ৰন্থৰ বিপণী আপোনালোকক আমি দেখুৱাইছোঁ। ইয়াতে কলিকতা গুৱাহাটী আনকি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰাও আহিছে বিভিন্ন গ্ৰন্থৰ বিপণী আৰু ইয়াতে আহি তেওঁলোকে ভিৰ জমাইছে। আৰু আমি এই মুহূৰ্তত গ্ৰন্থমেলাৰ এগৰাকী লোকক আমি পাইছোঁ, তেওঁৰ মন্তব্য ল'বলৈ আমি যত্ন কৰিম গ্ৰন্থমেলাৰ বাকৰি যিহেতু আমি উপস্থিত আছোঁ। তেওঁলোকে প্ৰতি বছৰত তেওঁলোকে এনেদৰে আয়োজন কৰি থাকে আৰু এইবেলি তেওঁলোকৰ 23তম গ্ৰন্থমেলা আমি তেওঁলোকৰ মন্তব্য ল'বলৈ যত্ন কৰিম। কি ক'ব গ্ৰন্থমেলা আপোনালোকে পাতিছে? গ্ৰন্থমেলা মই যোৱাকালি 23তম বইমেলা হৈছে, এতিয়া মোৰ ইয়াতে কৰিমগঞ্জ শ্ৰীভূমি বইমেলা কমিটিৰ পক্ষ থেকে মই সম্পাদক কৈছোঁ যে বইমেলা জমি আছে। এইবাৰ বইমেলা সাৰা পাইছে পুৰা পাঠক লেখক ছাত্ৰী এবং স্কুল বিদ্যালয় মহাবিদ্যালয় ছাত্রীপক্ষ পুরা বেয়া আনন্দ পাইছে এই বইমেলাতে। মই বই আনন্দ হয়েছে যে এই বইমেলাতে চলিব 13 ডিসেম্বর পর্যন্ত। আমি সকলবিলাক আমন্ত্রণ করে আসো যে বইমেলাতে অংশগ্রহণ করব আর অংশগ্রহণ পার্টিসিপেট করব। গ্রন্থমেলার যে পরিবেশ এই পরিবেশ আমি আপনার দেখুয়াইছো গুৱাহাটী কলিকতা আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰন্থপ্ৰেমী লোকসকলে আহি ইয়াতে তেওঁলোকৰ বিপণী দিছে আৰু এইখন বিপণীৰ পৰা বহুতে বিভিন্ন গ্ৰন্থ তেওঁলোকে তেওঁলোকৰ ঘৰলৈ লৈ গৈ আছে। আৰু আমাৰ কেমেৰা পাৰ্চনে আপোনালোকক শ্ৰীভূমি জিলাৰ পৰা সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ। এটাৰ পিছত এটা গ্ৰন্থমেলাৰ যি দোকান আছে এই দোকান আপোনালোকে দেখি পাইছে গ্ৰন্থপ্ৰেমী লোকসকলে তেওঁলোকে গ্ৰন্থ কিনিছে। এনেদৰেই উদুলি মুদুলি পৰিৱেশ গ্ৰন্থৰ লগতে লগে লগে বিভিন্ন সাংস্কৃতিক কাৰ্যক্ৰম এই সাংস্কৃতিক কাৰ্যক্ৰমো চলি আছে। এনেদৰেই গ্ৰন্থমেলাৰ বাকৰি উদুলি মুদুলি পৰিৱেশ, এফালে নানা কাৰ্যক্ৰম সাংস্কৃতিক, আনফালে গ্ৰন্থৰ সম্ভাৰে যে ভৰি দিছে এইখন যি গ্ৰন্থমেলা এইখন গ্ৰন্থমেলাৰ বাকৰি আপোনালোকক আমি দেখুৱাইছোঁ। এয়া হৈছে শ্ৰীভূমি জিলাৰ যি পৰিৱেশ এই শ্ৰীভূমি জিলাৰ পৰিৱেশ। এনেদৰেই গ্ৰন্থমেলা তেওঁলোকে উদুলি মুদুলি কৰি তুলিছে গ্ৰন্থমেলাৰ বাকৰি আপোনালোকক আমি দেখুৱালোঁ শ্ৰীভূমি জিলাৰ গ্ৰন্থমেলাৰ যি বাকৰি
এই গ্রন্থমেলার বাকুর যে পরিবেশ, এই গ্রন্থমেলার পরিবেশ যেহেতু তলুকে প্রতি বছর এনেদরে গ্রন্থমেলা পাতি থাকে, এই বেলিও ব্যতিক্রম নহয়। এনেদরে হাড়ি হাড়ি যে গ্রন্থর বিপণী আহি তেওঁলোকে দিছে, আর এনেদরে গ্রন্থমেলা তেওঁলোকে উদযাপন করেছে। শ্রীভূমি জেলার পৰা রোহন মালাকার রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।